Actually, গোটেই কথাটো হৈছে যে তেখেতসকলে ইতিহাস পাহৰি যায় আৰু আপুনি দেখিছে নাই আমাৰ অতুল বৰা যিজনে নহওক বিজেপিৰ এটা দুজন অতুল বৰা আছে এজন অতুল বৰাই দলটো লাগিলে জহৰ নামে জক খতম হৈ জক নিজৰ চকীখনত বহি থাকিবলৈ এই চকীখন আজুৰি ৰাখিবৰ কাৰণে সকলো বিখৰ্জন দিছে এজন অতুল বৰা যিজনে আমগুৰি সমষ্টিত তেওঁলোক থকা অৱস্থাটো মন্ত্ৰীসভাত থকা নিলুপ্ত হৈ গ'ল তিয়ক সমষ্টি এক প্ৰকাৰ খতম হৈ গ'ল আমাৰ ৰবেন্দ্ৰনাথ কলিতা দেৱৰ পুৰণা এজন জ্যেষ্ঠ বিধায়কৰ সমষ্টি শেষ হৈ গ'ল আন এজন অতুল বৰাই অদ্ভুত ধৰণৰ মন্তব্য কিছুমান কৰি থাকে গতিকে এখেতসকলে ইতিহাস আচলতে পাহৰি গৈছে আচলতে এতিয়া গৌৰৱ নামটোত ভয় খোৱা মূল কাৰণটো হৈছে যে গৌৰৱ গগৈ যে এতিয়া এজন ভাৰতবৰ্ষৰ নাম জ্বলা সংসদ হিচাপে প্ৰতিষ্ঠিত হৈছে লোকসভাৰ শেহতীয়া তেখেতৰ মানে বক্তৃতা ভাষণে যে ইতিহাস ৰচিছে সেই কাৰণে তেওঁ তেখেতসকলে মানে এই ৰাস্তাটো গৌৰৱৰ নামত থাকাত তেওঁলোকে তেখেতসকলে ভাবিছে গৌৰৱ গগৈ নামত আছে বুলি ভাবি লৈছে আৰু সেই কাৰণে আচলতে তেখেতসকলে মানে আবুল তাবুল বকি গৌৰৱৰ জেগাত অতুলনীয় মানে কি অতুলৰ নামত তেখেতৰ নামত হ'ব লাগে তাৰমানে গৌৰৱ গগৈ নামত হ'ব নালাগে সেইটোৱে ভাবিছে নেকি পলিটিকেলি মই সেইটোৱে সন্দেহ কৰিছোঁ গতিকে মই ভাবোঁ এখেতসকলৰ কথাত কোনো মূল্য নাই আৰু এইসকলৰ কাৰণে আজি দেশ এক প্ৰকাৰ দেশৰ আজিৰ জনতাই কেঁকুৰা চেপা খাই আছে তেখেতসকলে আজি তেখেতসকলৰ চকীখন আজৰি বহি আছে এম এল এ হওক বা এজন অতুল এজন মন্ত্ৰীয়ে হওক কিন্তু দেশৰ জনতাই কেঁকুৰা চেপা খাই আছে তেওঁলোকৰ কোনো ভক্ষেপ নাই